Hi friends, welcome to my channel HIMA’S recipes and blogs. Aji moi apnaloko kola kosur tharir ki dore sabji banaba pare hetu dekhuam. Moi bhal dore bakoli ase atorai loisu kola kola jekhini bakoli lagi theke atorai loi horu horu ko ei dore kati loisu aru eta pressure cookerot moi di loisu aru ekhini moi etia olop pani di pressure cookerot moi hijibole ke din. Olop moi olop pani dhali gute ekhini ekhini bhal dore hijibole ke din. তাৰে পাছত মই আপোনালোকক দেখুৱাই আছো এতিয়া মই ঢাকনিখন মাৰি দিছো প্ৰেছাৰ কুকাৰৰ আৰু গেছটো জ্বলাই দিছো প্ৰায় 3টা বা 4টা হুইছেল মৰাৰ পাছত মই নমাই লম এখিনি কচুৰ ঠাৰিখিনি প্ৰেছাৰ কুকাৰৰ পৰা নমাই লৈ এখন চেকনি দ্বাৰা চেকি লৈ চামুচেদি হাতা পাতা দি মই ভালদৰে লৰাই এইদৰে গুড়া কৰি লৈছো আনহাতে মই এটা কেৰাহী এটা বহাই দিছো গেছৰ ওপৰত আৰু তাতে মই এতিয়া মিঠাতেল অলপ দি দিলো ইয়া মই কেৰাহীত অলপ তেল দি দিছিলো ইয়াতে মই অলপমান কাচফুৰণ অলপমান দি দিছো তাৰে পাছতে মই পিঁয়াজ এটা ইয়াতে অলপ হালধি কাশ্মীৰী জলকীয়া গুড়া আধা চামুচমান জালুকৰ গুড়া জিৰাৰ গুড়া এচামুচ আৰু ধনিয়াৰ গুড়া এচামুচ দিম এইখিনি লৰাই ল'ব লাগিব আৰু এতিয়া মই ইয়াতে এই কচুখিনি ইয়াতে এতিয়া মই আন্দাজ মতে নিমখ দিম এতিয়া মই জুইটো মিডিয়াম কৰি দি 4 মিনিট মানৰ কাৰণে মই এখন ঢাকি দিম এতিয়া মই ঢাকনিখন ঢাকি এবাৰ চাওঁ 5 মিনিট মান সময় হৈ গ'ল এইখিনি সিজোৱাই আছে গতিকে ইয়াতে বেছি পানী দিব নালাগে মই অলপ পানী দিম অকণমান দি আকৌ ঢাকনিখন মাৰি ভাজি লওঁ আকৌ 4-5 মিনিটৰ কাৰণে ভাজিবলৈ লাগিব এতিয়া মই আকৌ ঢাকনিখন আঁতৰাই পেলাই চাওঁ মোৰ পানীখিনি ইয়াৰ পৰা নোহোৱা হৈ সজা হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিওঁ এয়া মই আপোনালোকৰ ওচৰত কলা কচুৰ চব্জি বনাই পেলাই দেখুৱালোঁ আপোনালোকে এইদৰে বনাই চাবচোন খাবলৈ বৰ সোৱাদ লগা হয় যদিহে আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ